প্ৰেমৰ অনুভূতি আজিও মনত পেলাই অকলে আহক তোমাৰ লগত হোৱা প্ৰথম প্ৰেমৰ আৰম্ভণিত। সেইদিনটো মই আজিও পাহৰিব পৰা নাই। শৰতৰ এটি মিঠা আবেলি ঘৰমুৱা হৈছিল সকলো পক্ষী, মাথো তোমাৰ অপেক্ষাত চট ফটাই আছিলোঁ মই। অস্থিৰ অপেক্ষাৰ অন্ত পেলাই তুমি ৰৈছিলা মোৰ কাষত আহি। এৰিছিলোঁ মই দীঘলীয়া নিশ্বাস এটি। তুমি যে আহিয়ে কৈছিলা ধুনীয়া পাৰফিউম লগাইছা বুলি। মই লাজত ৰঙা পৰিছিলোঁ। লাহে লাহে গভীৰ হৈছিল কথাৰ খলকনি। কথাৰ মাজতে কেতিয়াবা আহি যে মোৰ হাতখন ধৰিছিলা। উচপ খাই উঠিছিলোঁ মই, কাৰণ পোৱা নাছিলোঁ সেই শিহৰণ কাহানিও। তোমাৰ বাবেও আছিল সেয়া প্ৰথম অনুভূতি। সেয়ে আজিও মনত পৰিলে ৰঙা চিঙা পৰি উঠোঁ। আৰু সেইদিনাই ঘঁপি দিছিলোঁ নিজক তোমাৰ হাতত। নোৱাৰোঁ উলিয়াই আনিব মোক তোমাৰ বুকুফালে। কচম এই জীৱন জুৰি হৈৰম তোমাৰ, মাথো তোমাৰ।